ফলে মহানগৰ সমীপৰ জোৰাবাটত খুন জব্দ কৰা হৈছে আৰক্ষী আৰু এছটিএফৰ অভিযানত জব্দ কৰা হৈছে 518.8 গ্ৰাম খুন ঘটনা সৰবৰ সারি সৰবৰাহকাৰী কৰা হৈছে আটক কৰা হৈছে মেঘালয়ৰ বিৰু সিং আৰু মহম্মদ ইউসুফ আটক হৈছে ৰাজস্থানৰ ইনায়ত আলী আৰু একৰাকী মহিলা মেঘালয়ৰ পৰা ৰাজস্থানলৈ সৰবৰাহ কৰিছিল খুনখিনি ৰিতিক কছিকে জনাব কিউটা খবৰ ৰিতিক জোৰাবাটত খুন জব্দ কৰা হৈছে হয়তো আজি পুৱা প্ৰায় 9:30 বজাত এছটিএফৰ এটা দল আৰু জোৰাবাট আৰক্ষীৰ যুটীয়াভাৱে এই অভিযানটো চলাইছিল তেওঁলোকৰ ওচৰত এটা তথ্য আহিছিল যে মেঘালয় দিশৰ পৰা বহিৰাজ্যলৈ ৰাজস্থানলৈ বিশেষকৈ খুন সৰবৰাহ হৈ আছে বুলি তাৰ পিছতে তেওঁলোকে জোৰাবাট অঞ্চলত তালাচী বহাই তেওঁলোকে নাকা চেকিং কৰে এছটিএফ আৰু জোৰাবাট আৰক্ষী আৰু ML05N8712 নম্বৰৰ হুণ্ডাই এক্সেণ্ট গাড়ী সেই এক্সেণ্ট গাড়ীখন আৰক্ষীয়ে ইণ্টাৰচেপ্ট কৰে আৰু তাত তালাচী চলোৱাৰ অৱস্থাত উদ্ধাৰ কৰে প্ৰায় 550 গ্ৰামতকৈ অধিক সোণ যিখিনি সোণ মেঘালয়ৰ পৰা হৈ ৰাজস্থানলৈ নিয়াৰ চেষ্টা কৰিছিল য'ত ৰাজস্থানৰ যোধপুৰৰ মহম্মদ ইনায়ত আলী মহম্মদ ইউসুফ মেঘালয় শ্বিলঙৰ বীৰু সিং আৰু শ্ৰীমতী জন্নাত বেগম বুলি চাৰিগৰাকীক আটক কৰিছে আৰু তেওঁলোকক জেৰা অব্যাহত আছে আৰু এই ক্ষেত্ৰত এছটিএফৰ ফালৰ পৰা যি এটা গোচৰো ৰুজু কৰা হৈছে যাতে যি সোণৰ চোৰাং বেথা অসমৰ মাজেদি সৰবৰাহ হৈ থাকে সেই সৰবৰাহ ৰোধ কৰিব পাৰে আৰু ইয়াত যিসকল লোক ইয়াত জড়িত হৈ আছে সেই লোকসকলকো কৰায়ত্ত কৰিব পাৰে এয়া ঋতিক আচল সোণ নে নকল সোণ এই সন্দৰ্ভত কিবা জানিব পৰা হৈছে ঋতিক আৰক্ষীয়ে যি তথ্য প্ৰকাশ কৰিছে সেই তথ্য প্ৰকাশ কৰা মতে এইখিনি আচল সোণ নকল সোণ নহয় এইখিনি আচল সোণ এইখিনি হয়তো ম্যানমাৰৰ পৰা মেঘালয়লৈ আহিছিল আৰু মেঘালয়ৰ পৰা অসম হৈ ৰাজস্থানলৈ যোৱাৰ সন্দেহ কৰা হৈছে হয় ধন্যবাদ ঋতিক ধন্যবাদ জ্ঞাপন কৰিছো